হ্যালো এভরিওয়ান, ওয়েলকাম ব্যাক টু রিজাস ব্লগ। তো আজি ভাবিলো একটা মিনি ব্লগে আপলোড করো। তো রাতেপা উঠিয়ে ফ্রেশ হয়ে ব্রেকফাস্ট করে মই ওলালো ইনস্টিটিউট যাবলে। এন্ড এতিয়া মই ঘরেরপরা ইনস্টিটিউট গৈ আছো। এন্ড নাও মই মোৰ প্রাইভেট গাড়ি এরি এতিয়া উঠিলো ইনস্টিটিউটৰ বাসত। এন্ড আমার ইনস্টিটিউটৰ ওচৰতে থকা CAC এখনলৈ মই আৰু মোৰ ষ্টুডেণ্টছখিনি ওলালো। কারণ GNM ফার্স্ট ইয়াৰৰ ষ্টুডেণ্টছখিনি এইটো লাষ্ট উইক আছিলে কমিউনিটি পোষ্টিঙৰ। সো মই ভাবিলো অলপ মেমৰিজ ৰাখি থওঁ। এন CAC পায়ে মই দুটামান এসাইনমেন্ট চেক কৰিব লগা আছিল, সেইকেইটাই চালো। এন CAC খনতে থকা লেবত ষ্টুডেণ্টছখিনিক এটা প্ৰচিডিঅৰ শিকাই দিলোঁ আজি, আৰু সেইটো হৈছে যে আমি নিজৰ ব্লাড গ্ৰুপটো কেনেকৈ জানিব পাৰোঁ, ব্লাড গ্ৰুপ টেষ্ট প্ৰচিডিঅৰ। আৰু CAC-ৰ লেবত থকা দাদা দুজনো বহুত বেছি হেল্প কৰিলে, আমি যেনেদৰে প্ৰচিডিঅৰ কৰিব বিচাৰিছোঁ আমাক কৰিব দিছে। এণ্ড আপোনালোকেও নিজৰ নিজৰ ব্লাড গ্ৰুপ জানেনে? যদি জানে এইটো ভিডিঅ'ত কমেণ্ট কৰি জনাবচোন। আৰু আজিৰ দিনটো এনেকৈ কমপ্লিট কৰিলোঁ ডিউটিৰ মাজেৰে। যদি ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক শ্বেয়াৰ কৰিব পাহৰি নাযাব। থেংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ'।